কালিয়ে এটা মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ জীয়ৰীৰ বিষয়ে এটা ভিডিঅ' দিছিলোঁ ৰাইজ অকল এই গেদীজনীয়ে আজি কেইদিনমানৰ আগত এটা ভিডিঅ' বনাইছিলে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু তেখেতৰ কন্যাক অপমান কৰি তেতিয়া সেই ভিডিঅ'টোত বহুতে তাইক বেয়া বেয়াকৈ কমেণ্ট কৰিলে আৰু বহুতে গালিও দিলে আৰু সেই ভিডিঅ'টো চি এম ছাৰলৈ শ্বেয়াৰো কৰিলে যেতিয়া চি এম ছাৰৰ হাতত ভিডিঅ'টো পৰিলগৈ তেতিয়া এই ভয় সোমালে আৰু ভয় যেতিয়া সোমালে ভয়তে কি কৈছে শুনকচোন বাৰু কালিয়ে এটা মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ জীয়ৰীৰ বিষয়ে এটা ভিডিঅ' দিছিলোঁ তো মই ভিডিঅ'টোত ভালদৰে মেনচন কৰিছোঁ সঁচা নেকি নিউজটো বাৰু সঁচা নেকি কথাষাৰ সঁচা নেকি ক'বচোন বুলি এই কিছুমানে অসমীয়া বুজি নোপোৱা মানুহবিলাকে মোক ইমান বেয়া বেয়াকৈ কমেণ্ট কৰি আছে ঐ তহঁতে অসমীয়া বুজি নাপাওঁ নেকি না অসমীয়া পঢ়িব নাজান কেপচেন চাবিচোন ভালকৈ ভালকে শুনি লৈছিলো মই কৈছো কি কথা সঁচা নেকি বাৰু আবেগেদি তই ভিডিঅ'টো শেষলৈকে কিয় নুশুনালি ভিডিঅ'টো আধালৈকে শুনাই যে থৈ দিলি কিয় ভয় খালী নেকি ৰাইজ অকল এইজনী সম্পূৰ্ণ ভিডিঅ'টো মই দেখাই দিছো কি বুলি কৈছিলে ভগৱানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া কথা এষাৰ আছে ওপৰলৈ থৈ পেলালে হেনো বোলে নিজৰ গাতে পৰে সেই সাৰ আপোনাৰ লগত একেবাৰে পৰি গৈছে সেইকাৰণে কয় নেহাখিবি মোক বোলে খিঁচৰিব তোক কালৰো কাল বিপৰীত কালচিয়াহে এইটো চাৰ্কেল হয় আপুনি বেলেগক যিমান ট্ৰল কৰিব যিমান শাস্তি দিব সেইটো আপুনি ৰাউণ্ডত পাব গম পাইছেনে একদম টেনশ্যন নলব ল'ব নালাগে কেইদিনমান বেছি দিন নহয় কেইদিনমানেই পূৰা হিচাপ লিখি থৈছে সময় হিচাপ দিব লাগে গেদি এতিয়া তোক মই সুধিছোঁ তই ৰাতি কেইটা মিয়া লগত শুৱ যে তই আগদিনাখন কোৱা কথা পাছদিনাখন পাহৰি যাও আৰু শুন গেদি তই কিদৰে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু তেখেতৰ কন্যাক অপমান কৰিছিলি অসমৰ ৰাইজৰ মোবাইলে মোবাইলে আছে বুজিলি আৰু তই এতিয়া যিমানে বুদ্ধি নলগা যিমানে ভিডিঅ' বনাই তই কিবা মাফ নোখোজ তোৰ ৰেহাই নাই তোৰ চিকিৎসা অতি সোনকালে কৰি আছে চি এম ছাৰে আৰু এটা কথা তই শুনিল ভালকৈ গেদি এই কাণখন খুলি যধে মধে অসমীয়া মানুহক আৰু অসমীয়া জাতিটোক গালি দি নাথাকিবি নহ'লে তোক যিদিনাখনে ওচৰত পাম এনেকুৱাকৈ কাণৰ তলত এচৰ দিম তোৰ সেই পেটত যিমান মিয়াৰ ললিপৰ ঝোল জমা হৈ আছে নহয় তোৰ মুখেৰে চব বাহিৰ হৈ ওলাই আহিব বুজিলি আৰামজাদী